না জানো আ বাহু না নাজানো জানো মে হর জন পূজা মন্ত না জানো কিংসিত এতে কে পো মে না খ মূরগতি রাম মূরগতি কৃষ্ণ প্রভু কৃষ্ণ কৃষ্ণ হে প্রভু ঈশ্বর দেখি চায় আর আমার দুঃখ দুর্গতির কথা তোমাক দু প্ৰভু কি বিচাৰি কি ক'ম তোমাৰ ওচৰত এটাই প্ৰাৰ্থনা আমাৰ ল'ৰা ছোৱালীহাল যাতে ভালেই কুশলে থাকক সিহঁতে যাতে বিপদত কেতিয়াও নপৰে সিহঁতে আমাৰ খবৰ ল'ব নালাগে সেইটো আশা কেতিয়াবাই বাদ দিলোঁ কিন্তু মাজে মাজে ল'ৰাটোক ছোৱালীজনীৰ মুখখন চাবলৈ বৰ মন যায় এনেকৈ যে সিহঁতি আমাক পাহৰি যাব বুলি আমি কেতিয়াও ভবা নাছিলোঁ সৰুৰে পৰা থূলি তালি ডাঙৰ দীঘল কৰি এতিয়া বুকুৰ মাজৰ পৰা সাঁতুৰি গুচি গ'ল কিন্তু কি কৰিম ভাগ্যৰ লিখন উপায়তো নাই আৰুনো কিমান দিন জীয়াই থাকিম সেই দিনকেইটা যাতে ল'ৰা ছোৱালীহাল ভালদৰে থাকে সেয়াই কামনা কৰিছোঁ প্ৰভু ঈশ্বৰ তুমি আশীৰ্বাদ কৰিবা কিন্তু কিন্তু মোৰ তাইজনী আৰু বোপাইক চাবলৈ বৰ কৈ মন গৈ আছে কি কৰিম উপায়টো নাই হে প্ৰভু তুমি কিবা এটা কৰা না মই বিশ্বাস কি কৰিব পৰা নাই যিহাল ল'ৰা ছোৱালীয়ে মাক দেউতাকৰ অবিহনে একোৱে কৰা নাছিলে দিনটোত সিহঁতি দুই তিনিবাৰ ফোন কৰে কিন্তু এতিয়া যে সিহঁতি বিয়া হৈ ইমান সেনেকৈ আমাক ত্যাগ কৰিব বুলি মই সপোনতো ভবা নাছিলোঁ সপোনতো ভবা নাছিলোঁ সিহঁতে বাৰু আমাক নোপোৱাকৈ বিয়াত সোমালেই আমিতো সিহঁতক কেতিয়াও কেতিয়াও খং নকৰোঁ আজিলৈকে আমি সিহঁতক খং কৰি নাপালোঁৱেই কিন্তু সিহঁতে কেনেকৈ ভাবিব পাৰিলে যে আমি সিহঁতক খং কৰিম আৰু সেইটো ভয়তে সিহঁতি আমাক এনেকৈ পাহৰি যাব পাৰিব ফোন চোন নকৰাকৈ

মাত্ৰ প্ৰভ সেইটাই মোৰ লৰা ছোৱালীকালক নপৰে বৰমাজনী কেদিনো গল জানো ইমান পৰহা নাই লৈ লৈ একদম আমনি লাগি গৈছেগে এনে গাই চাব বেয়া কিহৰ কাৰণে বা ঘূৰি ফুৰিছে ভালকৈ গালি দিম গা বেয়া গা বেয়া বুলি কৈ আছে ডক্টৰৰ ওচৰলৈ যাবলৈ ক'লেও নাযায় এতিয়া আকৌ ঘূৰি ফুৰিবলৈ আহিছে আহক আজি ক'ত গৈছিলা তুমি হাঁ ক'ত গুচি কিমান দেৰিৰ পৰা তোমাৰ কাৰণে ৰৈ আছোঁ তুমি গম পোৱা নাই ইফালে আকৌ গা বেয়া সেতিয়া আকৌ ঘূৰি ফুৰিছে ডক্টৰৰ ওচৰলৈ লৈ যাওঁ লৈ যাওঁ বুলি ক'লোঁ ডক্টৰৰ ওচৰলৈ যাব হ'লে নোৱাৰিলা সেতিয়া আকৌ য'ত ত'ত ঘূৰি ফুৰিব হ'লে পাৰিছা সেইকণ বেয়া পাইছে তোমাক মই ক'ত গৈছিলা কোৱাচোন তই একে খুৰাহতে ইমান কথা সুধি পেলালি নে সুধিব লাগিব কাৰণ তোমাৰ কাৰণে নামঘৰত বন্তি এগছি দি থৈ আহিলোগে অ তাৰ পাছতে আকৌ সেই মিনুৱে মাতিলে মিনুহঁতক সোমাই চাহ জলপান খাই আহিছো আৰু একেবাৰে সেইকাৰণেহে দেৰি হল অ সেইটো কথা সেইকাৰণেহে মই আকৌ মুৰ্গী মাংস এক কেজি লৈ আহিছিলো

যিখিনি মৰম মই মোৰ ল'ৰা ছোৱালী দুটাৰ পৰা পোৱা নাই সেইখিনি মৰম মই ইয়াৰ পৰা পাইছোঁ আচল কথাত ক'বলৈ গ'লে ইহে মোৰ সন্তান সৰুতে তাৰ মাক দেউতাক ঢুকালে ককাক আইতাকৰ লগত ডাঙৰ দীঘল হ'ল তাৰ পাছতে ককাক আইতাকো ঢুকাই থাকিলে এতিয়া সি ঘৰখনত অকলশৰে থাকে ককাক আইতাক ঢুকোৱাৰ পিছৰে পৰা মোকে মা বুলি ভাবে সঁচাকৈ বেচৰাটোক ইমান ভাল ইমান কষ্ট কৰে শুনাতো চোকা ভগৱানে তোৰ মংগল কৰক সোনকালে তোক চাকৰি এটা দিয়ক যাওঁ সি আকৌ মাংস আনি থৈছে নহয় মাংসটোকে বনাওঁগৈ বেচেৰাটো ইমান মোলৈ চিন্তা কৰে সেই প্ৰভাৱ মই এইবিলাক কি সপোন দেখিছোঁ মাজনী আৰু বোবাই বোলে বৰ ডাঙৰ বিপদত পৰিছে কি কৰোঁ বাৰু মই সঁচাকৈ

মানুহটো অকণমান চিৰিয়াছ হওক আমাৰ আইজনী আৰু বোপাই হেনো বৰ কষ্টত আছে মোক দৰ্জাত টুকিয়াইছেহি মা মা বুলি জিঅৰি পানী বিচাৰিছে সিহঁতি হেনো পিয়াহত থাকিবই পৰা নাই মই পানী দিবলৈ নাপালোঁৱেই পানী দিবলৈ উঠিব খোজোঁতে সাৰ পাই গ'লোঁ আজিলৈকে মই এনেকুৱা সপোন কেতিয়াও দেখা নাই সঁচাকৈ জানেনে সিহঁতৰ চাগে কিবা এটা প্ৰব্লেম হৈছে ক'ত বা আছে কি কৰে আমিচোন একোৱেই নাজানো এতিয়া বাৰু আমি ক'ত বিচাৰি যাওঁ সিহঁতক শুনিছেনে মোৰ অন্তৰখন বৰ হাহাকাৰ কৰিছে বুকুখন কিবা এটা বিষাই গৈছেগে কি কৰোঁ বাৰু ভগৱানে আমাৰ লগত কিয় কৰিলে আমাৰ একমাত্ৰ ল'ৰা ছোৱালীশালৰ কি গতি হ'ল বাৰু ইমান কষ্টৰে ডাঙৰ দীঘল কৰিছিলোঁ ইমান মৰম কৰিছিলোঁ কিন্তু কিন্তু হঠাতে সকলোবোৰ দেখোন খেলি মেলি হৈ গ'ল বৰকৈ মনত পৰিছে সিহঁতৰ মুখ দুখলৈ সৰুতে একো হোৱা নাই অ আৰু তুমি দেখিছা সিহঁতি দুখত থকা হলে মা আৰু পাপা আমি দুখত আছো বুলি কৈ চিঞৰি চিঞৰি কান্দি কান্দি ফোন কৰিলেহেতেন সিহঁতি এটা আনন্দ ফূৰ্তি কৰি আছে আৰু সেইকাৰণে চাগে সেই আমালৈ মনত পৰা নাই তুমি মই ইয়াত চিন্তা কৰি একো লাভ নাই আৰু বুজিছা আপুনি বাৰু সেনেকৈ কেনেকৈ শান্তনা লভিব পাৰে মোৰ মাকজনীৰ অন্তৰখনে কিন্তু কেতিয়াও এনেকৈ শান্তনা ল'ব নোৱাৰে আপুনি কথাটো বুজিছেনে নাই বুজা বাৰু সিহঁতে আমাৰ ল'ৰা ছোৱালী সিহঁতৰ সিহঁতৰ বিপদ হ'লে আমি কেতিয়াও শান্তিত থাকিব নোৱাৰোঁ লাগিলে সিহঁতে আমাক পাহৰিয়ে যাওঁ তথাপিতো কিন্তু সিহঁতলৈ আমাৰ মৰম চেনেহ সেদায় হৈ যোৱা নাই হেৰি চাওকচোন চাওক আজি ইমান দিনে সিহঁতৰ কোনো খা খবৰ এটা পোৱা নাই আগতে হ'লে সদায়ে কৰে ফোন কিন্তু আজি ইমান দিন হ'ল বিয়া পাতিলে বুলিয়ে সিহঁতি আমাক সেনেকৈ কেনেদৰে পাহৰি যাব পাৰিলে আপুনি কওকচোন মই একো নাজানো সিহঁতৰ কিবা এটা হৈছে মোৰ মনে কৈছে মই কাইলৈ হায়দৰাবাদ যাম মই নাজানো আপুনি মোৰ লগত যায় নে নাযায় মই কিন্তু সকলোৱে অকলে সিহঁতক বিচাৰি কাইলৈ মই বহু দূৰলৈ গুচি যাম তুমি অকণমান ধৈৰ্য ধৰাছন সদায় সদায় আৰু হিগতলৈ মনত পলাই পলাই কিমান কান্দিবা যিটো বাস্তৱ সেইটো তুমি সিকাৰ কৰাতহে ভাল হ'ব তুমি মিছাতে তোমাৰ কষ্ট আছা আৰু ডক্টৰে কৈছে তোমাৰ हार्टৰ প্ৰবলেম আছে এনেকৈ থাকিলে বাৰু কেনে হ'ব তুমি কৈছন মোৰ কথা বাদিও মুক গপায় আৰু হাইজেনিক লাগে না জানো না জানো আপুনি মোক কেনে কই নিহটক বিচাৰি আনি দিয়ে আপুনি যদি নোৱাৰে তেনে হলে মই যাম কই থলু কিন্তু মুখ এবাৰ আপুনি বাধা দিব নোৱাৰে নোৱাৰে হেয়া ৰবাছ ৰবা হান্ত হোৱা হান্ত হোৱা এনেক নকৈ বাছু সুৱা মোৰ জীৱনত তোমাৰ বাহিৰে আৰু এতিয়া কোনো নাই আৰু আৰু তুমি যদি এনেক কৰা তোমাৰ যদি কিবা এটা হৈ যায় তেনেহলে হলে মোৰ কি অৱস্থা হ'ব এবাৰ ভাবাছ তোমালোক তোমালোক মাইকি মানুহ বিলাকে পটককে দিব পাৰা নিজৰ আবেগ প্ৰকাশ কৰিব পাৰা কিন্তু কিন্তু আমি মতা মানুহবিলাকে এনেকৈ মন গ'লেই কান্দি দিব নোৱাৰোঁ আমাৰো অন্তৰত বহুত দুখ আছে মই জানো মই জানো কষ্টত থকা নাই সিহঁতলৈ জানো মোৰো মনত পৰা নাই কিন্তু কিন্তু মই ধৈৰ্য ধৰি আছোঁ ধৈৰ্য ধৰিছোঁ কেৱল মাত্ৰ তোমাৰ কাৰণে মই মোৰ ল'ৰা ছোৱালী দুটাকতো হেৰুৱালোৱেই কিন্তু কিন্তু মই তোমাক হেৰুৱাব নিবিচাৰোঁ

ঠিক কবি মই আৰু নোৱাৰিছোঁ বুজিছ মই মই ভাগৰি পৰিছোঁ নেকি এৰা অ বৰ্মাজনী অৱস্থা একেবাৰে বেয়া কালি ৰাতি আমাৰ গোপাই আৰু আইজনী হেনো কিবা বিপদত পৰিছে সেইটোকে সপোনত দেখিলে বৰ্মাক বোলে সিহঁতি আহি পানী বিচাৰিছেহি তাৰ পিছৰে পৰা আৰু মানুহজনীয়ে কন্দা কথা কৈ ৰাতিটো শোৱা নাই আৰু এতিয়ালৈকে আইজনী গোপাই বুলি কৈ কান্দিয়ে আছে মই ইমান বুজাইছোঁ কিন্তু তাই মই কৰা নাই বুজিছ সিফালে মানুহজনীৰ হাৰ্টৰ প্ৰব্লেম আছে দুৰ্বল হৈ পৰিছে জ্বৰো উঠিছে কি কৰোঁ তই কচোন বাৰু মোক তাকেহে বৰমাজনীলৈ মোৰো বৰ বেয়া লাগে কিমান আৰু বৰমাক মিছা কথা কৈ কৈ থাকিম ময়ো মাজে মাজে ভাগৰি পৰোঁ কিমান বুজানি দিম কি কৰোঁ একো ভাবিয়ে পোৱা নাইচোন বৰ্তা তাকেহে অ মই ভাবিছোঁ সঁচা কথাবিলাক কৈ দিওঁ বুজিছ চাচোন মই কিমান কষ্টত আছোঁ সেইটো কেৱল মাত্ৰ মইহে জানো কিমান আৰু অন্তৰৰ কেলৰবিলাক বুকুত বান্ধি হাঁহি মুখেৰে থাকিম সদায় মানুহজনীৰ আগত মই হাঁহি ফূৰ্তি কৰি দেখুৱাওঁ ল'ৰাক ন মই হাৰি গৈছোঁ বুজিছ হাৰি গৈছোঁ মই আৰু নোৱাৰো অভিনয় কৰি থাকিব সকলোবিলাক সঁচা কথা আজিয়ে মই কৈ দিব লাগিব নহ'লে মই মই বৰ কষ্ট পাই আছোঁ কিন্তু বৰ্তমান কথাবিলাক ক'লে ভাল হ'ব জানো এবাৰ ভাবি চাওকচোন সিফালে বৰ্মাৰ গাটো বহুত বেছি বেয়া গতিকে এতিয়া এনেকুৱা মুহূৰ্তত যদি এইবিলাক কথা কেনেবাকৈ গম পায় তেনেহ'লে বৰ্মাৰ কি হ'ব আৰু যদি বেছিকৈ গা বেয়া হয় তেনেহ'লে ল'ৰাক তই মোক আৰু বাধা নিদিবি মই মানুহজনীক মিছা মিছি কথাৰে আশা দি দি বহুত ঠগি আছোঁ মই আৰু নোৱাৰিছোঁ বুজিছ নোৱাৰিছোঁ চাচোন ভগৱানেও বাৰু আমাৰ লগত এনেকুৱাহে কৰিব লাগেনে আচলতে বৰমাৰক হেৰুৱাৰ ঘৰতে সঁচা কথাবিলাক ইমান দিনে কোৱা নাছিলোঁ কিন্তু কিন্তু এতিয়া মোৰ মনে কৈছে সকলোবিলাক কথা মই বৰ্মাৰৰ আগত ক'ব লাগিব কিন্তু বৰ্তা কোনো কিন্তু নাই তই মোক আৰু বাধা নিদিবি নিদিবি বাধা যি হ'ব লগা আছে হ'ব আৰু সেইবোৰ ভগৱানে আমাক দুখেই দি আছে ক'ত নোৱাৰোঁ এতিয়া সুখ বিচাৰি পাম কিন্তু কিন্তু আপুনি সঁচা কথাবিলাক ক'ব পাৰিব জানো মই পাৰিব লাগিব অ মই কিবা কি সঁচা নাই নাই বাৰু মা একো নাই আমি সেই বেলেগ এটা কথাহে পাতি আছিলো পিছে তুমি গা ভাল পাইছা নাই তই মনে মনে থাক একদম একো নকবি তই মোক তোক মই বহুত বিশ্বাস কৰিছিলো কিন্তু কিন্তু তই মোৰ বিশ্বাসৰ যোগ্য নহয় তহঁতি দুয়োটাই মিলি মোৰ পৰা কি কথা লুকুৱাইছ কাই কৰ্মা তুমি এইবিলাক কি কথা কৈছা তোমাৰ এনেই গা বেয়া দাদা মোৰ বেমাৰ চেমাৰৰ কথা তহঁতি মোক ক'ব লাগিব যে মোৰ পৰা তহঁতি কি কথা লুকুৱাইছ ক মই তহঁতৰ সকলো কথাই শুনি আছিলোঁ তহঁতি আৰু মোক এতিয়া ফাঁকি দিব নোৱাৰিবি আপুনিয়ে কওকচোন

শুনা শুনা তেনেহলে কওঁ আমাৰ গোপাই আৰু নাই কিয় এইবোৰ কথা কৈছে আপুনি মানি লব লাগিব সিহঁতি এই পৃথিৱী এৰি যোৱা বহুত দিন হল মই তোমাক মিছাকি কৈ আছিলো যে সিহঁতি দুটাই বিয়া পাতিলে আৰু আমাৰ ভয়তে সিহঁতি আমাৰ লগত সম্পৰ্ক নাইকিয়া কৰিছে কিন্তু সেইবোৰ কথা সঁচা নাছিল সেইদিনাই সিহঁতৰ মৃত্যু হৈছিল মৃত্যু হৈছিল বৰ্তাই সেইদিনা কি কথা কৈ আছে মানুহটো বৰমা বৰ্তাই যি কৈছে সঁচা কথাই কৈছে সঁচা কথা সিহঁতৰ এটা বহুত ডাঙৰ কাৰ এক্সিডেণ্ট হয় আৰু সেই এক্সিডেণ্টত সিহঁতৰ শৰীৰৰ প্ৰতিটো অংগ পতংগ খণ্ড বিখণ্ড হৈ যায়

বৰবা যি হৈ গল হৈ গল সেতিয়ানো কি কৰিব আচলতে সিহঁত দুটাৰ সিমান দিনলৈকে আছিলে ভাগ্যত যি আছিলে হৈ গল এক্সিডেণ্ট হোৱাৰ পিছত

বুজাবই পৰা নাই ভগৱান বৰ্মা নাকান্দিবচোন নাকান্দিব হৈ গ'ল আৰু কি কৰিব উপায়টো নাই এতিয়া আৰু আপুনি এনেকৈ কদাকটা কৰি থাকিলে বৰ্তাৰ কি হ'ব এবাৰ ভাবি চাইছেনে বৰ্তাই কিমান দুখ সহ্য কৰি আছে আপুনি আৰু প্লিজ সেই মানুহজনৰ কথা চিন্তা কৰি নাকান্দিব

আমি দুয়োটাই দুইটাৰ সাহস হৈ জীয়াই থাকিব লাগিব অঁ সাহস হৈ জীয়াই থাকিব লাগিব কোৱা পাৰিবানে পাৰিবানে মোৰ সাহস হৈ তুমি জীয়াই থাকিব পাৰিলে মই কেৱল তোমাৰ কাৰণে ইমানখিনি দুখ কষ্ট সহ্য কৰি থাকিব পাৰিলোঁ এতিয়া এতিয়া তুমি মোৰ কাৰণে সেইখিনি কৰিব লাগিব আজিৰ পৰা হেনো তুমি কান্দিব নোৱাৰিবা আৰু ইমান দুখ কৰি নাথাকিবা জীয়াই থকা দিনকেইটা আমি ভালদৰে থাকিব লাগিব আৰু আৰু আমাৰতো আৰু এটা ল'ৰা আছে শুনাখন জানো আমাৰেই ল'ৰা নহয় অঁ তো আমাৰেই ল'ৰা কোধে ক'লে বেলেগৰ ল'ৰা বুলি অঁ হয় মই তোমালোকৰেই ল'ৰা মই তোমালোকক মা দেউতা বুলিয়েই ভাবোঁ তোমালোকৰ লগত মই সদায়ে আছোঁ আৰু সদায়ে থাকিম অঁ তই থাকিব লাগিব আমাৰ লগত কাৰণ তই আমাৰ সন্তান পৰা তই আৰু ঠিকেই কৈছে বৰবাৰে তই আমাৰ সন্তান যেতিয়া তই আমাক মা দেউতা বুলি মাতিবি আজিৰ পৰা আৰু সদায় সিয়াতেই থাকিব লাগিব হ'ব মোৰ কাৰণে আৰু সিয়াতকৈ সৌভাগ্য কি হ'ব পাৰে আজিৰ পৰা তোমালোক বৰ্তা বৰবা নহয় মোৰ মৰমৰ মা আৰু দেউতা